গীতা কেৱল এখন ধৰ্মগ্ৰন্থই নহয়, গীতা হৈছে আমাৰ পথ প্ৰদৰ্শকো। জীৱনৰ দুখ কষ্ট সমস্যা সমাধান সকলোতে সঠিক পথ দেখুৱাই গীতাই। জীৱনত কি পৰিস্থিতিত কি কৰা উচিত, কি কৰা অনুচিত, সকলোবোৰ গীতাত উল্লেখ আছে। মহাভাৰতৰ অৰ্জুনক নিজৰ বন্ধুত্বৰ স্থান দিছিল শ্ৰীকৃষ্ণই। কুৰুক্ষেত্ৰৰ যুদ্ধৰ আৰম্ভণিৰ আগে আগে অস্ত্ৰ ত্যাগ কৰি যুদ্ধ নকৰোঁ বুলি কৈছিল তৃতীয় পাণ্ডৱ অৰ্জুনে। নিজৰে আপোন ভাতৃসকলৰ বিৰুদ্ধে অস্ত্ৰ চলোৱাৰ কথা ভাবি অৰ্জুনে যুদ্ধক্ষেত্ৰ ত্যাগ কৰিব বিচাৰিছিল। শ্ৰীকৃষ্ণক এই কথা অৰ্জুনে জনোৱাৰ পাছতেই বন্ধুক শ্ৰীকৃষ্ণই কেইটামান বিশেষ উপদেশ দিছিল। অৰ্জুনক তেওঁৰ কৰ্তব্যৰ কথা সোঁৱৰাই জীৱনত কেনেকৈ চলিলে সফল হ'ব তাৰেই বাণী দিছিল কৃষ্ণই। গীতাই আমাক ধৰ্ম, কৰ্ম আৰু প্ৰেমৰ পাঠ দিয়ে। ইমান হাজাৰ হাজাৰ বছৰৰ পাছতো গীতাৰ বাণীয়ে আজিও আমাক জীৱনত প্ৰভাৱ পেলায়। গীতাই মানুহক তেওঁৰ জীৱন দশা আৰু মৃত্যুৰ পাছত কেনেকৈ থাকিব সেই কথাৰো ব্যাখ্যা দিয়ে। গীতাত যেনেকৈ সফল যাত্ৰাৰ কথা উল্লেখ আছে, তেনেকৈ ব্যৰ্থতাৰ কাৰণো উল্লেখ আছে। কিয় মানুহে অধপতনৰ দিশেৰে আগুৱাই যায় সেই কথাও উল্লেখ আছে গীতাত। আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ লগত তেনে কেইটামান গীতাৰ বাণীৰ বিষয়ে আলোচনা কৰিম। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে কৈ দিওঁ, নতুন নতুন আপডেটসমূহৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। নাম্বাৰ ওৱান, শ্ৰীকৃষ্ণই কৈছিল মানুহৰ অধপতন তেতিয়াই আৰম্ভ হয় যেতিয়া নিজৰ পৰিয়ালক উপেক্ষা কৰি অপৰিচিত বা কম পৰিচিত ব্যক্তিৰ পৰামৰ্শ গ্ৰহণ কৰিবলৈ আৰম্ভ কৰে। নাম্বাৰ টু, গীতাত কোৱা হৈছে যে কাৰোবাক প্ৰতাৰণা কৰিলে তাৰ ফল আপুনি নিশ্চয়কৈ ভোগ কৰিব। যি মুহূৰ্তত আপুনি প্ৰতাৰণাৰ পথ বাছি লয় সেই মুহূৰ্তৰ পৰাই আপোনাৰ ধ্বংসৰ দুৱাৰো খোল খায়। নিজৰ কৰ্মফল নিজৰ হাততেই পাব লাগিব। আপুনি যি কাম কৰিব তাৰ ফল আপুনিয়েই পাব। নাম্বাৰ থ্ৰী, নিজৰ কামৰ ক্ষেত্ৰত কাৰোবাৰ সমৰ্থন নাপালেই ভাঙি নপৰিব। আপোনাক কোনোৱে সমৰ্থন কৰক বা নকৰক, যদিহে নিজৰ যাত্ৰাৰ লক্ষ্য স্থিৰ থাকে তেন্তে আপুনি সফল হ'বই। নাম্বাৰ ফ'ৰ, আপোনাৰ ওপৰত হোৱা অন্যায় যদিহে আপুনি হাঁহিমুখে সহ্য কৰে তেন্তে আপোনাৰ হৈ ভগৱানে অন্যায় কৰা ব্যক্তিজনৰ বিৰুদ্ধে পদক্ষেপ লয়। নাম্বাৰ ফাইভ, গীতাত শ্ৰীকৃষ্ণই কৈছিল যে কোনো মানুহে কেতিয়াও নিজৰ সম্পদ, শিক্ষা আদিক লৈ অহংকাৰ কৰিব নালাগে। অহংকাৰৰ পৰা সদায়ে পতনহে হয়। সফলতা লাভ কৰিবলৈ হ'লে আপুনি অহংকাৰ ত্যাগ কৰিব লাগিব। হিন্দু ধৰ্মত গংগা হৈছে এখন অতিকৈ পবিত্ৰ নদী। স্বৰ্গৰ নদী গংগাই পৃথিৱীৰ মানুহক সকলো পাপৰ পৰা মুক্ত কৰে। মৰ্ত্যৰ জনতাক পাপৰ পৰা মুক্তি দিবলৈকে এই নদী স্বৰ্গৰ পৰা নামি আহিছে। স্বয়ং মহাদেৱৰ কৃপা আছে এই নদীত। লোকবিশ্বাস যে গংগাজল স্পৰ্শ কৰিলেই মানুহৰ সকলো পাপ খণ্ডন হয়, কিন্তু গীতাত শ্ৰীকৃষ্ণই কৈছে যে এনে এক পাপ আছে যি গংগা স্নান কৰিলেও দূৰ নহয়। মহাভাৰতৰ কুৰুক্ষেত্ৰৰ যুদ্ধৰ আৰম্ভণিতে দিগভ্ৰষ্ট অৰ্জুনক গীতাৰ জ্ঞানৰ মাধ্যমেৰে জীৱনৰ সঠিক দিশ দেখুৱাইছিল শ্ৰীকৃষ্ণই। গীতাৰ জ্ঞান এতিয়াও আমাৰ জীৱনত কাৰ্যকৰী আৰু উপযোগী। হিন্দু ধৰ্মৰ অন্যতম পবিত্ৰ ধৰ্মগ্ৰন্থ শ্ৰীমদ ভাগৱত গীতাই আমাক সঠিক পথ দেখুৱাই দিয়ে। ভাল আৰু বেয়াৰ মাজত পাৰ্থক্য বিচাৰিবলৈ গীতাই আমাক জ্ঞান দিয়ে। ধৰ্ম, কৰ্ম আৰু প্ৰেমৰ পাঠ দিয়ে শ্ৰীমদ ভাগৱত গীতাই। আমাৰ জীৱনত এনে কোনো সমস্যাই নাই যাৰ সমাধান গীতাই দিব নোৱাৰে। গীতাত কৰ্মফলৰ কথা কৈছে শ্ৰীকৃষ্ণই। আমি যদিহে ভাল কাম কৰোঁ আমি অৱশ্যেই ভাল ফল পাম। আমি যদিহে বেয়া কাম কৰোঁ তাৰ ফলো আমি ভোগ কৰিব লাগিব। গীতাত শ্ৰীকৃষ্ণই কেইবাটাও মহাপাপৰ কথা উল্লেখ কৰিছে। এই পাপ কৰাসকলে গংগা স্নান কৰিলেও সেই পাপ ধুই নাযায়। এই পাপৰ ফল ব্যক্তিজনে এই জনমত ভুগিবই লাগিব। কিন্তু কি পাপৰ কোনো ক্ষমা নাই আপুনি বাৰু জানেনে? শ্ৰীকৃষ্ণই গীতাত উল্লেখ কৰা অনুসৰি যি পাপ আমি ভুলবশতঃ কৰোঁ তেনে পাপ গংগা স্নান কৰি ধুই দিব পাৰি। এই পাপ ঈশ্বৰেও ক্ষমা কৰি দিয়ে। কিন্তু জানি শুনি যদিহে আপুনি পৰিকল্পিতভাৱে কিবা পাপ কৰে তেনেহ'লে গংগাজলেৰে গা ধুলেও সেই পাপ খণ্ডন নহয়।
শ্রীকৃষ্ণই কৈছে জীৱনত অকলে যাত্ৰা কৰিবলৈ কেতিয়াও ভয় কৰিব নালাগে কাৰণ আমি হিংসাখন আৰু স্মখানলৈ অকলেই যাওঁ গীতাত কোৱা হৈছে যে মানুহে লুকুৱাই কোনো বেয়া কাম কৰিলে হু বাও আগফাল আৰু পিছফালে সকলো দিশে মন কৰোঁ কিন্তু এনেকৈ যাত্ৰা কৰিলে আমি সদায়ে যাত্ৰাৰ লক্ষ্যলৈ মন কৰিবলৈ পাহৰি যাওঁ নিজে লুকুৱাই ৰাখিলেও ঈশ্বৰৰ দৃষ্টিত সেয়া ধৰা পৰে শ্ৰীকৃষ্ণই পুনৰ গীতাত উল্লেখ কৰিছে যে কেৱল জাহিৰ কৰিবৰ বাবেহে তুমি ভাল দেখুৱাই লাভ নাই কাৰণ বাহিৰত তুমি যেনেকুৱাই নোহোৱা কিয় মনটোৰেও তুমি কিমান ঠিক সেয়া ঈশ্বৰৰ দৃষ্টিত ধৰা পৰে গীতাত কোৱা হৈছে যে কেৱল মাত্ৰ কাপুৰুষ আৰু দুৰ্বলসকলেহে ভাগ্যৰ ওপৰত নিৰ্ভৰশীল হয় যিসকলৰ আত্মবিশ্বাস আৰু ইচ্ছাশক্তি প্ৰবল তেওঁলোকে কেতিয়াও ভাগ্যৰ ওপৰত নিৰ্ভৰশীল নহয় নিজৰ পৰিশ্ৰমৰ জৰিয়তে তেওঁলোকে সকলোবোৰ আয় কৰে গীতাত শ্ৰীকৃষ্ণই পুনৰ কৈছে তুমি যি কামেই কৰা আগতে ভগৱানক নিবেদন কৰি লোৱা ইয়াৰ ফলত তুমি ভাৰমুক্ত জীৱন কটাব পাৰিবা বন্ধু বান্ধৱীসকল শ্ৰীকৃষ্ণই গীতাত উল্লেখ কৰা এই পাপসমূহৰ ভিতৰত কোনোবাটো পাপ যদিহে আপুনি এতিয়াও কৰি আছে তেনেহ'লে সেই কামৰ পৰা আপুনি এতিয়াই বিৰত থাকক আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ কথাখিনিয়ে আপোনাক যথেষ্টখিনি উপকৃত কৰিব যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে আন 10 জনৰ উপকাৰ হোৱাকৈ অনুগ্ৰহ কৰি ভিডিঅ'টি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব নতুন নতুন আপডেটসমূহৰ বাবে চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ বুলি লিখিবলৈ নাপাহৰিব ধন্যবাদ